বেজেরা উন্নয়ন খণ্ডৰ পৰা হৰ ঘৰ তিৰংগা সফল কৰাৰ উদ্দেশ্যে সজাগতামূলক পদযাত্ৰা। আজাদী কি অমৃত মহোৎসৱৰ অংশ হিচাপে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ হৰ ঘৰ তিৰংগা কাৰ্যসূচী সফল কৰাৰ উদ্দেশ্যে ৰাইজৰ মাজত সজাগতা সৃষ্টি কৰিবলৈ কামৰূপ জিলাৰ বেজেৰা খণ্ড উন্নয়ন বিষয়ক কাৰ্যালয়ৰ পৰা এক সজাগতামূলক পদযাত্ৰা উলিওৱা হয়। খণ্ড উন্নয়ন বিষয়া অপূর্ব বৰুৱাৰ নেতৃত্বত উন্নয়ন খণ্ডটোৰ বিষয়া কৰ্মচাৰী, পঞ্চায়ত প্ৰতিনিধি আৰু গাঁও প্ৰধানসকলে হাতে হাতে তিৰংগা লৈ অংশগ্ৰহণ কৰে এই বিশাল পদযাত্ৰাত। উক্ত পদযাত্ৰা মুকলি কৰে বিজেপি দলৰ ৰাজ্যিক কাৰ্যনিৰ্বাহক কিৰণ কাকতিয়ে। পদযাত্ৰা মুকলিৰ পূৰ্বে ৰাজ্য, দেশ তথা বিশ্বৰ বৰ্ধিত প্ৰদূষণ ৰোধৰ বাবে এলানি বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয়। সৰু আছিলোঁ, আমাৰ মোৰ বিশেষকৈ পিতা স্বাধীনতা সংগ্ৰামী আছিল, যদিও তেখেত মুক্তিযোদ্ধা হিচাপে স্বীকৃতি লাভ কৰা নাছিল। সদায় মোক সৰু কালিতে এখন পতাকা কিনি দিছিল আৰু সেই পতাকাখন উত্তোলনৰ কাৰণে সদায় তেখেতে মোক সকলোবিলাক বাঁহ এইবিলাক দিছিলে। সেইটো মোক প্ৰাথমিক স্তৰৰ কথা কৈছোঁ, প্ৰাথমিক বিদ্যালয়ৰ সময়ৰ কথা। মোৰ সেইকাৰণে আনন্দ লাগে যে আৰু এই বিষয়ে যথেষ্টখিনি অধ্যয়ন কৰি মোৰ অনুভৱ হৈছে, যিসকলে নিজৰ আত্মবলিদান দি গ'ল, আচলতে আমাৰ কৰণী আছে তেখেতসকলৰ, তেখেতসকলৰ আমি পিছৰ প্ৰজন্ম, তেওঁলোকৰ যি উদ্দেশ্য আগত লৈ পেলাই দেশখন স্বাধীন কৰিলে দীঘলীয়া সময় 182 বছৰ, আচলতে 200 বছৰ বুলি কোৱা হয় যদিও 182 বছৰ আমি এই আন্দোলনত আমাৰ উপৰিপুৰুষে যথেষ্ট ত্যাগ কৰি গৈছে। সেই ত্যাগৰ সামান্যতমো যদি আমি অলপ অৰিহণা দিওঁ তেতিয়াহ'লে আমাৰ দেশখন সুন্দৰ হৈ যাব। আজিৰ নতুন প্ৰজন্ম যিধৰণে আগবাঢ়ি আহিছে, বিশেষকৈ অসমৰ সন্মানীয় মুখ্যমন্ত্ৰী ডাঙৰীয়া, তেখেতে যিধৰণে উদ্যোগ লৈছে, তেওঁ এজন যুৱক, যুৱক হিচাপে যি উদ্যোগ লৈছে আৰু তেওঁৰ পিছৰ প্ৰজন্মই যিধৰণে আগবাঢ়ি আহিছে, মহিলাসকল, আইসকল যিসকলে আগবাঢ়ি আহিছে আৰু বিষয়া পৰ্যায়ৰ সকলোৱে যিধৰণে নিষ্ঠা আৰু সততাৰে ওলাই আহিছে, মই ভাবোঁ দেশে 75 বছৰ পিছত প্ৰকৃত স্বাধীনতাৰ ফালে গতি কৰিছে। ধন্যবাদ। বছৰীয়া আজাদী কি অমৃত মহোৎসৱ উপলক্ষে আমি আজি বেজেৰা উন্নয়ন খণ্ডত আমি সমবেত হৈছোঁ। ঘৰ ঘৰ তিৰংগা কাৰ্যসূচীত আমি আজি আমাৰ বেজেৰা অঞ্চলতে আমাৰ গাঁও প্ৰধান, সন্মানীয় গাঁও প্ৰধানসকলক লৈ সমাজকৰ্মীসকল আৰু আমাৰ অফিচৰ বিষয়া, কৰ্মচাৰী, এছ আই এলৰ গোটেইখিনি আমি সমবেত হৈছোঁ। আমাৰ আঞ্চলিক পঞ্চায়তৰ প্ৰেচিডেণ্ট, কাউঞ্চিলৰ গোটেইখিনি আমি সমবেত হৈছোঁ। ইয়াৰ আগতে আমি মুখ্যমন্ত্ৰীৰ যিটো অনুষ্ঠানৰ গছপুলি ৰোপণ, সেইটো কাৰ্যসূচী আমি সমাপন কৰিছোঁ। এতিয়া আমি ইয়াৰ পৰা আমাৰ ঘৰ ঘৰ তিৰংগাৰ যিটো সজাগতা, সেইটো সজাগতাৰ উদ্দেশ্যে আমি ইয়াৰ পৰা এটা ৰেলি আৰম্ভ কৰিম। ইয়াৰ পৰা আমি বেজেৰা চকৰ পৰা এনেকৈ হস্পিটেললৈ আহি কৰিম, সেইটো আমাৰ আজি মূল উদ্দেশ্য। নিউজ ডেস্ক রিপোর্ট, মাই নিউজ এনি।